বিষ্ণুপুরি শ্রেষ্ঠ নাও হেজন কোন ইন্দ্র শুদ্ধ পাবলি করে লগে লগে সৃষ্টি বুনিলো বুলি কানত দুইখন কানত ঠিলা দি ঢোল মারি গৈ 108 বার গঙ্গাত স্নান করে বাহির শুদ্ধ করিলে অর্থাৎ শব্দ ব্রহ্ম ই অবিনাশী ই বিনাশ নাই গতিকে প্রতিটো শব্দ আমার রুমর রন্ধে রন্ধে সোমাই যায় গতিকে কথাখিনি তেওঁ ৰুমত মানে এই বাহিৰত কুমাখিনি তেওঁ গংগাত স্নান কৰি উঠালে কিন্তু কানেদি কুমাটোৰ পৰা তেওঁ প্ৰতিক্ৰিয়াৰ পৰা মুক্ত হ'বৰ কাৰণে গীতা বস্ত্ৰে একান্ত মনে ভগৱন্তক ধ্যান কৰি আছে যেনে দেৱতী নাৰদ আহি তেওঁ ওচৰ পালে আই পেলাই কৈ আই চন্দ্ৰী তুমি গীতা বস্ত্ৰে কি কৈছে এই বোকা কি কবা তেওঁ দুৰ্ঘটনা কি হ'ব এই মই গংগাৰ পাৰে পাৰে আছিলোঁ সুখীদেৱ পূজা কৰি আছিলে কাৰ পূজা বুলি ক'লো তেওঁ বিষ্ণুতকৈ শ্ৰেষ্ঠ দেৱতা বুলি ক'লে সেইজন কোন বুলি সোধাত তেওঁ ইন্দ্ৰ বুলি ক'লে কোৱাৰ লগে লগে মই কামত ঠিলা দি 108 বার গংগাত ভোৰ মাৰি বাহিৰটো শুদ্ধ কৰিলো কিন্তু শব্দটো কানেদি সোমাই গ'ল তাৰ প্ৰতিক্ৰিয়াৰ পৰা নিজক বচাবৰ কাৰণে মই কৃষ্ণৰ নাম জপ কৰি আছো ভাৰতে ক'লে কিংবা চন্দ্ৰী যাক শুনে কান্দিব লাগিব যাৰ শান্ত বস্তু দিলে পবিত্ৰ হয় যাৰ লগত সংলাপ কৰিলে অপবিত্ৰ হয় তোমাক অপবিত্ৰ কৰিছে এইটোহে মই আশ্চৰ্য প্ৰকাশ কৰিছো তেতিয়া চান্দালিনে কলে ৰূপা নাৰদ তুমি ঠিকেই কৈছা কিন্তু মোৰ প্ৰাৰব্ধ কালত ভগৱন্তৰ ওচৰত এটা নিবেদন আছিল আৰু নিবেদনটো প্ৰভুৱে অনুমোদন আছিল মোৰ নিবেদনটো আছিল প্ৰভু কৰ্ম ফলে জীৱাতম হৌক সংসাৰত প্ৰভু নচাৰ উপস্থিত তোৰ আশ্ৰম তুমি কৰ্ম ফলে মোক যদি জন্ম নিদিয়া মোক কব লগা নাই কিন্তু তাতেই থাকি যাতে তোমাৰ স্মৰণ চিন্তা কৰিব পাৰো এই কৃপা মোক কৰিবা গতিকে তুমি কোৱাৰ দৰে মই চান্দালিনীৰ গৰ্ভত কৰ্ম ফলে জন্ম ললো সঁচা কিন্তু কৃষ্ণে কি পৰম দেহ সংসাৰতে হাৰ পাকবীৰ কৰেন মাত্ৰ নাম লৈ যাৰ সেই কৃষ্ণ এৰি যদি আন দেহ বুজে বহুতো অধম কিন্তু একোৱেই নুবুজে হেন পাখণ্ডত মই কৰি লোৱা এতেকে সিজিল মূল অনুচন অন্য দেৱতাৰ উপাসনা কৰা সেই মানুহজনৰ লগত মই কথা পতাৰ কাৰণে মোৰো অনুচন পাপ সিদ্ধ হ'ল সেই পাপৰ পৰা মোচনৰ কাৰণে মই এই ব্যৱস্থা লৈছো নাৰদটো আচৰিত হ'ল মই বাৰ বৈষ্ণৱৰ ভিতৰত এজন শ্ৰেষ্ঠ বৈষ্ণৱ বুলি এই মুহূৰ্তলৈকে গণ্য কৰি আছিলো তেওঁ চান্দালিনী নিজ জাতি কৰি ভাবি আছিলো কিন্তু এওঁ কথাই দেখোন মানে জীৱনৰ পৰিৱৰ্তন আনিলে অতি ভাবুকি পৰি হৰিহ ইয়ালৈ কৃষ্ণ এই কলিমিহ বৈদ্যপৈণ্যশালী সিও বিচিত্ৰ পবিত্ৰকাৰী পবিত্ৰ আজি এই কথাই মোক পবিত্ৰ পবিত্ৰ কৰিছে চাৰিও বেদৰ তত্ত্ব কৈ আছো জানি কৈ উত্তম জাতি তই মহাজ্ঞানী তীৰ্থমূহ পবিত্ৰ কৰে এইটো কোনো চিত ৰূপ দৰ্শনে হৈ জগত প্ৰভু তোক মই নিজ বুলি ভাবি আছিলো মই বাৰ বৈষ্ণৱৰ ভিতৰত নিজকে শ্ৰেষ্ঠ বুলি ভাবিছিলো কিন্তু তোৰ কথাই আজি মোক দিব্য জ্ঞান প্ৰদান কৰিলে যে চাৰি বেদৰ সাৰ তত্ত্ব কৈ ৰাখিছিলো যিটো ব্ৰহ্মাই তিনিবাৰ প্ৰদান কৰি জগতৰ লোকলৈ দি থৈ গৈছে চাৰিও বেদক ব্ৰহ্মাই আনি বিচাৰিলা তিনি বাৰ প্ৰমাণী এহি মানে মাত্ৰ কৰিলা সাৰ হৰি কীৰ্তনে সেই কৰে সংসাৰ গতিকে আমি ভগৱন্তৰ নাম বিনা আমাৰ সংসাৰ বিতৰণৰ দ্বিতীয় উপায় নাই গতিকে নাৰদে স্বীকাৰ কৰিলে যে থোক দেখিলে জগত পবিত্ৰ হ'ব কি থোক পবিত্ৰ হৈ যাব এই কথা স্বীকাৰ কৰিছে গতিকে ভগৱন্তৰ নামৰ ইমান মহিমা এই কথা যাতে আমি এই ভাগৱতৰ মাজেদি আমি যদি বিলাই দিব পাৰোঁ ল'ব পাৰোঁ তাৰ প্ৰতি আমি গুৰুত্ব দিব লাগিব কিন্তু তদু পদে উন্নতি একান্ত সপ্ৰেম ৰতি লৌক মূলক মৌক আনকাম যে সদায় যাতে তোমাৰ চৰণত মই এটা সপ্ৰেম ভক্তি কৰিব পাৰোঁ সপ্ৰেম ভক্তিৰ লক্ষণটো কি কৃষ্ণ কথা গালে বা শুনিলে ক'লে আমাৰ কেতিয়াবা আনন্দৰ অশ্ৰু কেতিয়াবা মানে মাত গদগদ কেতিয়াবা আমি কৰি ৰোমাঞ্চ এই স্তৰলৈ যিদিনাখন যাম সেইদিনাখন আমাৰ জীৱন্ত মুক্ত বুলি ভাগৱতে স্বীকৃতি দিছে অ হৰি হৰি উচ্চাৰণতে জাৰণয়নৰে হংসে ধৰৈ নীল কৰিল পুলক অ বৈলা সংসাৰৰ পাৰ মৰিবে ন লাগে তাৰ জীৱন্ততে পাইলে ক কৃষ্ণ প্ৰাৰ্থনা কৰোঁতে চকু পানী ওলাই আহে যি ঈশ্বৰৰ কথা ক'লে শুনিলে চকু পানী ওলাই আহে সেইজন জীৱন্ত মুক্ত সেইজন সমাধিষ্ট হৈ আছে গতিকে সেই স্তৰলৈ যাতে আমি নিজক আগুৱাই নিব পাৰোঁ আৰু সকলোকে যাতে বিষ্ণুময় দেখিব পাৰোঁ বিষ্ণুময় দেখে যিটো সমস্ত জগতত জীৱন্ততে মুক্ত কিন্তু কচি লগাব তেওঁ সকলোকে আত্মাৰূপে বিৰাজমান কৰি আছে
আমি দেহ দর্শনেই আত্মা দর্শনৰ দ্বাৰা যাতে আমি ভগৱন্তক সেৱা পূজা কৰিব পাৰোঁ, যিটো মহাপুৰুষ শংকৰদেৱে আমাক প্ৰতিষ্ঠা কৰি থৈ গৈছিল, সকলো জাতি জনগোষ্ঠীৰ পৰা ভকতক সংস্কাৰ কৰি লৈ আনি আমাক জাতি বৰ্ণ বৈষম্য সমাজ প্ৰতিষ্ঠা কৰিছিল, যিটো প্ৰাকৰি যুগত মানুহে অসমৰ মানুহে ধৰ্ম নামত মানুহ বলি দিবলৈ কুণ্ঠাবোধ কৰা নাছিল। এনে এটা মুহূৰ্তত শংকৰদেৱ আমাৰ অসম মাতৃৰ বুকুত আবিৰ্ভাৱ হৈ চাৰিওফালে ঘূৰি চাই দেখিলে ইয়াৰ বিভিন্ন জাতি জনগোষ্ঠীৰ লোকৰ বসস্থান, এই সকলোবিধ ঈশ্বৰৰ অমৃত সন্তান। এই আধ্যাত্মিক জ্ঞানবোৰ মই যেতিয়ালৈকে অসমৰ সমাজত দি থৈ যাব নোৱাৰিম, যেতিয়ালৈকে আমাৰ মাজত ঐক্যতা মৈত্ৰী সম্প্ৰীতি এনাজৰি আমি থাকিব নোৱাৰিম। সেইকাৰণে তেওঁ কেনেকৈ আহিছে দ্বিতীয় স্কন্ধৰ আগত উল্লেখ আছে, জবন কংক গোৱাল ধোবা দেখাণ্ডাল আনু কব পাপী কৃষ্ণ কেৱ কৰ সংগত পবিত্ৰ হয় হৰিত একাতে ভগতি কলীয়া কৃষ্ণ বৈকুণ্ঠে গুৰুখে চলয়। আজি এই অনুষ্ঠান ধুনীয়া অনুষ্ঠানত আপোনালোকৰ জোলা গাঁৱত যিমান জাতি জনগোষ্ঠীৰ লোক নাথাকে কিবা সকলোৱে আহি ভাগৰ শুনি বৈকুণ্ঠৰ পথ প্ৰশস্ত কৰি দিয়াত কোনো অসুবিধা নাই। সেইকাৰণে তেওঁ সকলোকে দেহ জ্ঞান এৰি আত্মজ্ঞান দি পেলাই কৈ থৈ গৈছিল, সেই ৰাজঘাটৰ লোকসকল এয়া মই গাৰুৰ ভকত আনিছো দেই, তোমালোকে আজিৰ পৰা তেওঁ গাৰু বুলি ঘৃণা নকৰিবা, তেওঁ ঈশ্বৰৰ অমৃতৰ সন্তান, তেওঁক তোমালোকে আজিৰ পৰা গোবিন্দ আঁতৰি ভগৱন্তৰ হাজাৰটা নামৰ পৰা এটা এটা নাম দি পেলাই সংস্কাৰ কৰি আনিছে। এয়া মই নগাৰ ভকত আনিছো, তোমালোকে এওঁক নগা বুলি ঘৃণা নকৰিবা, এওঁক আজিৰ পৰা তোমালোকে নৰোত্তম আঁতৰি বুলিবা। এয়া মই জগনৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে জয় কৰি আঁতৰি বুলিবা। এয়া মই কাৰ্বিৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে ঘূৰাই আঁতৰি বুলিবা। এয়া মই জয়ন্তীয়াৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে মাধৱ আঁতৰি বুলিবা। এয়া মই হীৰাৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে মথুৰা দাস আঁতৰি বুলিবা। এয়া মই আহোমৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে নৰ হৰি আঁতৰি বুলিবা। এয়া মই কছাৰীৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে বলাই ৰমাই বুলিবা। এয়া মই মিচিঙৰ ভকত আনিছো, এওঁক তোমালোকে আজিৰ পৰা পৰমানন্দ আঁতৰি বুলিবা। এয়া মই দেউৰীৰ ভকত আনিছো, এওঁক আজিৰ পৰা তোমালোকে বৈকুণ্ঠ আঁতৰি বুলিবা। এয়া মই কোচৰ ভকত আনিছো, তেওঁক আজিৰ পৰা তোমালোকে মুৰাৰী আঁতৰি বুলিবা। এয়া মই কলিতাৰ ভকত আনিছো, তেওঁক আজিৰ পৰা তোমালোকে কোপাল আঁতৰি বুলিবা। এয়া মই কৈবৰ্তৰ ভকত আনিছো, তেওঁক আজিৰ পৰা পূৰ্ণানন্দ আঁতৰি বুলিবা। এয়া মই বনিয়াৰ ভকত আনিছো, তেওঁক আজিৰ পৰা হৰিদাস আঁতৰি বুলিবা। এয়া মই ভুটিয়াৰ ভকত আনিছো, তেওঁক আজিৰ পৰা দামোদৰ আঁতৰি বুলিবা। এয়া মই নাপিতৰ ভকত আনিছো, তেওঁক আজিৰ পৰা তোমালোকে নাৰায়ণ ঠাকুৰতা বুলিবা। এয়া মই তিৱাৰ ভকত আনিছো, তেওঁক আজিৰ পৰা তোমালোকে সুদাম আঁতৰি বুলিবা। এয়া মই কায়স্থৰ ভকত আনিছো, তেওঁক আজিৰ পৰা সতাই আঁতৰি বুলিবা। এয়া মই মুছলমানৰ ভকত আনিছো, তেওঁক আজিৰ পৰা তোমালোকে শ্যাম কাই আঁতৰি বুলিবা। এইটো অপ্ৰভ্ৰংশ হৈ চান্দ খাই গৈছে। এয়া মই ব্ৰাহ্মণৰ ভকত আনিছো, তেওঁক আজিৰ পৰা তোমালোকে অনন্ত মণ্ডলী সাৰ্বভৌম ভট্টাচাৰ্য বুলিবা। এইধৰণে সকলো জাতি জনগোষ্ঠীৰ পৰা ভকতক আনি সংস্কাৰ কৰি আনি বৰ্ণবৈষম্য এটা জাতি সৃষ্টি কৰি ঘোষণা দিছিল কি বুলি, অহৰিক ভজয় যিটো তাকে বোলে জাতি কৃষ্ণ কবি মুখ দিলো সেইহে অ জাতি। আপুনি যি জনগোষ্ঠীৰে জন্ম নহওক ঈশ্বৰক ভটিলে জাতি আৰু ঈশ্বৰক নভটিলে অজাতি। আমাৰ চৈতন্য পন্থীয়ে কৈছে, মুচিও কুচি হয় যদি হৰিক ভজে, কুচিও মুচি হয় যদি হৰিক তেজে। গতিকে আমি ঈশ্বৰ বিহীন জাতি হিচাপে যাতে আমি সমাজত থাকিব লগা নহয়, কাৰণ জাতিটো কেৱল চিনি পাবৰ কাৰণে সৃষ্টি কৰিছে বুলি কৈছে। সকলোৰে একোটা একোটা জাতি আছে, আমি দেহটো চাই কওঁ এইটো কুকুৰ, এইটো মেকুৰী, এইটো গাহৰি, এইটো ছাগলী, এইটো হাতী, এইটো বাঘ, এইটো সিংহ। আমি দেহটো চাই কওঁ এজন মতা মানুহ, এগৰাকী মাইকী মানুহ, এইটো ডেকা ল'ৰা, এজনী গাভৰু ছোৱালী। আমি দেহটো চাইহে দেহৰহে ডেকা বুঢ়া মতা মাইকী আছে, দেহৰহে কুকুৰ মেকুৰী গাভৰি আছে, আত্মাৰ নাই। গতিকে আমাৰ দেহবিলাক কেৱল চিনি পাবৰ কাৰণে সৃষ্টি কৰিছে বুলি কৈছে মহাপুৰুষে। আমাৰ প্ৰত্যেকৰ দেহৰ এটা এটা নাম দি থৈছে, আমাৰ প্ৰত্যেককে নাম এটা এটা দি থৈছে। কি কাৰণে দিছে, এজন দাৰ্শনিক পণ্ডিতে কৈছে, নেম ইজ এ কাইণ্ড অফ ফেচ হুৱেৰ বাই ওৱান ইজ নোন। আমাৰ
نعم ترى ما سيدي بابا كان نعم ترى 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 ولكن يقولون انهم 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 يقولون ডাকো সারি গুলা নাম নাম তেও রাম নাম দবলে আমাক আহ্বান হইছে মনে রাখি বলে রাম নামৰ মহিমা কি বেদে কৈছে রাম হইকি রাম হইকি রাম হইকি ভজন কি যে সর্বদা তে সং ভক্তি স মুক্তি স ভবিষ্যতি না সংশয় আপনি কেবল রসলি বা আপনি নিজেও রাম বুলি কবলে আপনি অভ্যাস কৰা নাম বুলি কলে ভক্তি আৰু মুক্তি হৈ যায় মাধৱদেৱে নাম নামৰ মহেন্দ্ৰ সংকপে কি কৈছে ৰা অবতক উচ্চাৰণতে নাম ৰাম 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 মুখ হৈতে ভাত হিয়া কলাই পাব মানে আমি নাম নামৰ ৰা বুলি কোৱাৰ লগে লগে ভিতৰ পাপিলা কলাই গুচি যায় পুণ্য মানে হৈ অভ্যন্তৰ ৰাম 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 ম বুলি আকি মাৰয় কপাত থালে আৰু ম বুলি জকাই দিয়াৰ লগে লগে পুণ্য বিলাক সোমাই যায় বিজ্ঞানে কৈছে রাম নি কোৱাৰ লগে লগে এঙাৰ গেছ বিলাক দেহৰ পৰা ওলাই যায় আৰু ম বুলি জপাই দিয়াৰ লগে লগে অক্সিজেন গেছ সোমাই যায় আপুনি দিনটো যিমান রাম নাম উচ্চাৰণ কৰি দেহৰ পৰা এঙাৰ গেছ লৈ অক্সিজেন ভাব পাৰিব সিমানে বাদ বিল নাই দিয়া হ'ব হতমি শক্তি পাইব মন আনন্দিত হ'ব বৈন্ধা নাগি সুস্থ হোৱাৰ জীৱন লাভ কৰিব আমাৰ প্ৰথম কীৰ্তনৰ প্ৰথম শ্লোকতে মহাপুৰুষে এই কথা লিখিছে মুখং কৰুতি বাসাৱন বঙ্গ লঙ্গতে গ্রীন যৎকৃপা তমহং বন্দে পরমানন্দ মাধব ভগবানে কৈছে মোর কৃপা হলে ভুবাই কথা কব পাৰিব মোর কৃপা হলে খুড়াই পৰ্বত বিয়া পাৰিব মোর কৃপা হলে অন্ধ চকুৰে দেখিব যোৱাকালি আপোনালোক বিনীত ভৰা জন্মাত্ম ভাগৱত ব্যাখ্যা কৰি গৈছে এয়া আমাৰ কাৰণে এটা জীৱন্ত উদাহৰণ বুলি মই ভাবো যে এই যে ভগৱানৰ কৃপা নহলে আমাৰ একো কাৰ্য সিদ্ধি নহয় সেইকাৰণে আমি সকলোৱে যাতে ভগৱন্তৰ কৃপাৰ অধিকাৰী হ'ব পাৰো তাৰ কাৰণে ভগৱন্তৰ নাম নামটো আমি উচ্চাৰণ কৰিবলৈ যত্ন কৰিব লাগিব যিটো নাম লয় হৰি তালব হয় ই কোনো ৰহস্য কৰে যাৰ মুখত ঈশ্বৰ নাম থাকিব ভগৱন্ত তাৰ লগত থাকিব ভগৱন্ত তাৰ লগত থাকিব দুৰ্লভ তাৰ নাথাকে কোনো দুৰ্লভ আছে হৰি প্ৰসন্ন এই নৈতিক শিক্ষাখিনি এই আধ্যাত্মিক শিক্ষাখিনি আমি যাতে এই ভাগৱতৰ মাজেদি অনাগত দিনত আপোনালোকৰ এই গাঁৱৰ ৰাইজে এনেধৰণে সমূহীয়া প্ৰচেষ্টাৰে যাতে উঠি অহা প্ৰজন্মক আমি আধ্যাত্মিক আৰু নৈতিক আদৰ্শৰে অনুপ্ৰাণিত কৰিব পাৰোঁ তাৰ কাৰণে মই সমূহ গাঁওবাসী হৈ আহ্বান জনাই ইমানতে আজি ব্যাখ্যান এখন আমি সামৰি লৈছোঁ রামে কিন্তু দুজু পরে নুচে একার দ্রহ প্রেম রসে রোগ মোর লোক আলোকাম হময় জার যত জল Oh.
있습니다.